এইবাৰটো সুৰা পান কৰা মানুহে গাড়ী চলাব নোৱাৰিব। 31 ডিচেম্বৰত কোনোবাই পাৰ্টি কৰক, অনুষ্ঠান কৰক, মোৰ কোনো আপত্তি নাই, কিন্তু গাড়ী চলোৱা মানুহজন মদ নোখোৱা হ'ব লাগিব। আৰু যদি মদ খোৱা ড্ৰাইভাৰৰ লগত কোনোবাই গাড়ীত উঠে, তেতিয়াহ'লে গোটেই কেইজন সিদিনাখন আমাৰ অতিথি হ'ব লাগিব, লকআপ নাপায়, কিন্তু অতিথি হ'ব লাগিব। ভাল জেগাতে ৰাখিম, কিন্তু ৰাতিপুৱাই পঠাই দিম আৰু, কাৰণ 31 ডিচেম্বৰত প্ৰত্যেক দিনা অসমত বহুত মানুহ মৰে। সেইকাৰণে এইবাৰ মই পুলিচক স্পষ্ট কৈছোঁ, গাড়ীৰ আৰোহীয়ে যি অৱস্থাত বা যেনেকৈ থাকিব মোৰ কথা নাই, কিন্তু ড্ৰাইভাৰজন মদ নোখোৱা হ'ব লাগিব। আৰু ড্ৰাইভাৰজন যদি মদ খোৱা ড্ৰাইভাৰক লৈ কোনোবাই গাড়ী চলায়, তেতিয়াহ'লে গোটেইকেইজন গাড়ীত উঠা মানুহো আমাৰ কাৰণে সেই ৰাতিটো অতিথি হ'ব, নিউ ইয়াৰ্ছ আমাৰ লগতে কটাব, ৰঙা ঘৰ নহয় অতিথিশালাত আমাৰ লগত একেলগে।